नमस्कार डिजी टेक्नोमनी यूट्यूब चैनल में अपना स्वागत जानसो आज आलोचना करम नलबारी जिलार कस्तूरबा गांधी बालिका विद्यालय विज्ञापन सम्पर्क अपने भिडिओटे चाहिए एप्लिकेशन्स आर इनवाइटेड फ्रॉम एलिजिबल कैंडिडेट फॉर एंगेजमेंट इन कस्तूरबा गांधी बालिका विद्यालय बरक्षेत्री टू नलबारी डिस्ट्रिक्ट एंगेज्ड पोजिशन शो बिलो द एंगेजमेंट विल बी प्योरलि कन्ट्रेक्चुअल पीरियड अफ 11 मान्थ और এইবিলাক বস্তুৰ এংগেজমেণ্ট হ'ব 11 মান্থৰ কাৰণে ইয়াৰ পিছত ডেট এক্সটেণ্ড হৈ থাকিব এজ দি কে জি ভি ভি ইজ ৰেচিডেণ্টেল স্কুল অল দি কেণ্ডিডেটছ হেভ টু ৰিচাইড ইন স্কুল অৰ হোষ্টেল কেম্পাছ আৰু এইবিলাক বস্তুৰ কাৰণে ছাৰ বাইদেউসকলে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত থাকিব লাগিব আপোনালোকে এপ্লাই কৰাৰ আগতে জানি ল'ব যে এইবিলাক পোষ্ট অকল ফিমেল কেণ্ডিডেটসকলৰ কাৰণেহে মেল কেণ্ডিডেটসকলৰ কাৰণে নহয় এজ পাৰ এডভাৰ্টাইজ মতে এইবিলাক পোষ্ট অকল ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ইয়াৰ লাষ্ট ডেট হৈছে 7 মে 2022 হেড টিচাৰ পোষ্ট ইয়াত খালী বুটৰ সংখ্যা এটা চেলাৰী 24,000 পাৰ মান্থ ফৰ এইচ এছ ষ্টেট কোৱালিফাই কেণ্ডিডেট এচ এছ ষ্টেট কোৱালিফাই কেণ্ডিডেট হ'লে পাৰ মান্থ 24,000 পাব আৰু 22,000 পাৰ মান্থ ফৰ নন টেট কোৱালিফাই কেণ্ডিডেট আৰু যদি নন টেট কোৱালিফাই কেণ্ডিডেট হয় পাৰ মান্থ 22,000 পাব ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা লাগিব মাষ্টাৰ ডিগ্ৰী ইন ছ'চিয়লজি অৰ হিষ্টৰী অৰ লজিক এণ্ড ফিলছফি উইথ বি এড ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি এণ্ড হায়াৰ ছেকেণ্ডেৰী টেট ফ্ৰেণ্ডছ এইবিলাক বস্তুৰ কাৰণে মাষ্টাৰ ডিগ্ৰী ইয়াত মেনশ্যন কৰা ছাবজেক্টৰ ভিতৰত পাছ কৰা হ'ব লাগিব যেনেকৈ ছ'চিয়লজি অথবা হিষ্টৰী অথবা লজিক এণ্ড ফিলছফি এই তিনিটা ছাবজেক্টৰ ভিতৰত মাষ্টাৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব লগতে বি এড ডিগ্ৰী পাছ কৰা হ'ব লাগিব ইয়াৰ লগতে আপোনালোকৰ যদি হায়াৰ ছেকেণ্ডেৰী টেট আছে ফ্ৰেণ্ডছ আপোনালোকে এইবিলাক বস্তুত এপ্লাই কৰিব পাৰিব ফ্ৰেণ্ডছ ইয়াৰ লগতে প্ৰিফাৰেন্স আপোনালোকে স্ক্ৰীণত দেখা পাইছে যদি আপোনালোকৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ আছে ইয়াত আপাৰ প্ৰাইমাৰী হাই স্কুল হায়াৰ ছেকেণ্ডেৰী লেভেলত যদি আপোনালোকৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ আছে আপোনালোকে টিচিং লেভেলৰ এক্সপিৰিয়েঞ্চ দি এপ্লাই কৰিলে আপোনালোকে প্ৰিফাৰেঞ্চ পাব আৰু যদি আপোনালোকৰ কোনো ধৰণৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ নাই ফ্ৰেণ্ডছ তথাপিও আপোনালোকে এইবিলাক পোষ্টত এপ্লাই কৰিব পাৰিব ইয়াত আপুনি অকল প্ৰিফাৰেঞ্চটোহে নাপায় ইয়াত দেখা পাইছে অন নন এভেইলেবিলিটি অফ হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাই কেণ্ডিডেট আৰু যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাই কৰা নাই ফ্ৰেণ্ডছ তথাপিও আপোনালোকে এইবিলাক পোষ্টত এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকৰ মাষ্টাৰ্ছ ডিগ্ৰী ইন ছ'চিয়েল ছায়েন্স অৰ হিষ্টৰী অৰ লজিক এণ্ড ফিলছফি এণ্ড বি এড ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি যদি ইয়াত মেনশ্যন কৰা ছাবজেক্টৰ ভিতৰত মাষ্টাৰ ডিগ্ৰী পাছ কৰি আছে লগতে আপোনালোকৰ বি এড ডিগ্ৰী আছে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাই নহ'লেও আপোনালোকে এইবিলাক পোষ্টত এপ্লাই কৰিব পাৰিব আৰু প্ৰিফাৰেঞ্চটো আপোনালোকে দেখা পাইছে যদি আপোনালোকৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ আছে আপোনালোকে এপ্লাই কৰিলে প্ৰিফাৰেঞ্চ পাব আৰু যদি এক্সপিৰিয়েঞ্চ নাই তথাপি ফ্ৰেণ্ডছ আপোনালোকে এপ্লাই কৰিব পাৰিব ফুল টাইম এছিষ্টেণ্ট টিচাৰ ইয়াত মোৰ খালী পদৰ সংখ্যা তিনিটা ছাবজেক্ট ৱাইজ ভেকেঞ্চি আপোনালোকে স্ক্ৰীণত দেখা পাইছে ইকনমিক্সত এটা ইংলিছত আছে এটা পোষ্ট কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যনছ ইয়াত মোৰ খালী পদৰ সংখ্যা এটা চেলাৰী ষ্ট্ৰাকচাৰ 22,000 পাৰ মান্থ ফৰ এইচ এছ ষ্টেট কোৱালিফাই কেণ্ডিডেট আৰু এইচ এছ ষ্টেট কোৱালিফাই কেণ্ডিডেট হ'লে পাৰ মান্থ মাহিলী 22,000 পাব আৰু নন টেট কোৱালিফাই হ'লে মাহিলী 20,000 পাব ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা লাগিব মাষ্টাৰ ডিগ্ৰী ছাবজেক্ট ইকনমিক্স ইংলিছ কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন উইথ বি এড ডিগ্ৰী ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি এণ্ড হায়াৰ ছেকেণ্ডেৰী টেট এইটো বস্তুৰ কাৰণে কোৱালিফিকেশ্যন থাকিব লাগিব মাষ্টাৰ ডিগ্ৰী ইয়াত মেনশ্যন কৰা ছাবজেক্ট আপোনালোকে ছাবজেক্টকেইটা দেখা পাইছে ইকনমিক্সত থাকিব লাগিব নতুবা ইংলিছ নতুবা কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন উইথ বি এড ডিগ্ৰী থাকিব লাগিব আৰু লগতে হায়াৰ ছেকেণ্ডেৰী টেট যদি আছে আপোনালোকে এইবিলাক বস্তুত এপ্লাই কৰিব পাৰিব প্ৰিফাৰেঞ্চ আপোনালোকে স্ক্ৰীণত দেখা পাইছে যদি আপোনালোকৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ আছে ফ্ৰেণ্ডছ আপোনালোকে এপ্লাই কৰিলে প্ৰিফাৰেঞ্চ পাব আৰু যদি আপোনালোকৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ নাই ফ্ৰেণ্ডছ তথাপিও আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত খালি প্ৰিফাৰেঞ্চ অফ অন নন এভেইলেবিলিটি অফ হায়াৰ ছেকেণ্ডেৰী টেট যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাই কৰা নাই তথাপি ফ্ৰেণ্ডছ আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে যদি মাষ্টাৰ ডিগ্ৰী ইয়াত মেনশ্যন কৰা ছাবজেক্ট ইকনমিক্স ইংলিছ কম্পিউটাৰ ছায়েন্স এণ্ড এপ্লিকেশ্যন
এইকেইটা সাবজেক্টৰ ভিতৰত যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী পাছ কৰি আছে, লগতে আপোনালোকৰ বি এ ডিগ্ৰী আছে, ফ্ৰেন্স আপোনালোকে টেট কোৱালিফাই নহ'লেও এইবিলাক বস্তু এপ্লাই কৰিব পাৰিব। আৰু লগতে যদি আপোনালোকৰ টিচিং লেভেলত এক্সপিৰিয়েঞ্চ আছে, ফ্ৰেন্স আপোনালোকে টিচিং লেভেলৰ চাৰ্টিফিকেট দি আপোনালোকে এপ্লাই কৰিব পাৰে। টিচিং লেভেলৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দি ফ্ৰেন্স আপোনালোকে এপ্লাই কৰিলে প্ৰিফাৰেঞ্চ পাব। ফ্ৰেন্স আপোনালোকে স্ক্ৰীণত দেখা পাই আছে, এইটো অফিচিয়েল এডভাৰ্টাইজমেণ্ট। আপোনালোকে ইয়াৰ ডিটেইলছ চাই ল'ব পাৰে, নতুবা আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব পাৰিব। মই ইয়াৰ ডিটেইলছ আলোচনা কৰিছোঁ, আপোনালোকে ইয়াৰ ডিটেইলছ চাই ল'ব। আপোনালোকে পজিশ্যন ৱাইজ ভেকেঞ্চিবিলাক দেখা পাইছে, হেড টিচাৰ পোষ্টত এটা ভেকেঞ্চি, ইয়াত মাষ্টাৰ ডিগ্ৰী ছ'চিয়লজি অথবা ষ্টুডিঅ' অথবা লজি ফিলছফি এণ্ড বি এ ডিগ্ৰী থাকিব লাগিব। ফিক্স ৰেমুনাৰেশ্যন কিমান হ'ব আপোনালোকে ফ্ৰেন্স স্ক্ৰীণত দেখা পাইছে, আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব পাৰে। এজ কিমান হ'ব লাগিব, এজ এজন 1 জানুৱাৰী 2022ৰ ভিতৰত, মেক্সিমাম বয়স 45 ইয়াৰ্ছ আৰু মিনিমাম এজ 18 ইয়াৰ্ছ হ'ব লাগিব। ফুল টাইম এছিষ্টেণ্ট টিচাৰ, ইয়াত মুঠ খালী বুটৰ সংখ্যা 3টা, ছাবজেক্ট ৱাইজ ভেকেঞ্চি ইকনমিক্স, ইংলিছ, কম্পিউটাৰ চায়েন্স এণ্ড এপ্লিকেশ্যন, ইয়াতে মোৰ 3টা ভেকেঞ্চি আপোনালোকে স্ক্ৰীণত দেখা পালে। ইয়াৰ কোৱালিফিকেশ্যন ইয়াত দেখা পাইছে মাষ্টাৰ ডিগ্ৰী, ইয়াত মেনশ্যন কৰা ছাবজেক্ট ইকনমিক্স অথবা ইংলিছ অথবা কম্পিউটাৰ চায়েন্সত মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব, লগতে বি এড ডিগ্ৰী এটা থাকিব লাগিব। যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী এইকেইটা ছাবজেক্টৰ ভিতৰত পাছ কৰিছে আৰু লগতে বি এড ডিগ্ৰী আছে, আপোনালোকে এইবিলাক বস্তু এপ্লাই কৰিব পাৰিব। চেলাৰী ষ্ট্ৰাকচাৰ আপোনালোকে স্ক্ৰীণত দেখা পাইছে 22,000, আৰু এজ আপোনালোকে দেখা পাইছে 45 ইয়াৰ্ছ, এজন 1 জানুৱাৰী মেক্সিমাম এজ আৰু মিনিমাম 18 ইয়াৰ্ছ। ইয়াতে ইম্পৰ্টেণ্ট নোটছ কেইটামান আপোনালোকে চাই ল'ব। ৰিজাৰ্ভেশ্যন অল পোষ্ট আৰ ৰিজাৰ্ভেশ্যন ফৰ ফিমেল কেণ্ডিডেট, এইবিলাক সকলো পোষ্ট ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভ। অল পজিশ্যন আৰ ৰিজাৰ্ভ ফৰ এছামিছ মিডিয়াম কেণ্ডিডেট আৰু এছামিছ মিডিয়াম কেণ্ডিডেটসকলৰ কাৰণে সকলো পোষ্ট ৰিজাৰ্ভ। ৰিলেক্সেশ্যন এছ টি এছ চি অ বি চি কেটেগৰীৰ কেণ্ডিডেটসকলে এজ পাৰ গভ নৰ্মছ মতে ৰিলেক্সেশ্যন পাব। ইফ নন কেণ্ডিডেট আৰ ছিলেক্টেড, দে উইল হেভ টু কোৱালিফাই হায়াৰ ছেকেণ্ডেৰী টেট উইথিন 3 কনজিকিউটিভ টেট, 3টা কনজিকিউটিভ টেটৰ ভিতৰত হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাই হ'ব লাগিব। ৱাৰ্ডেন কাম এ টি ৰিচেণ্ট ৰিচাৰ এণ্ড ফুল টাইম এট ৱৰ্কিং ইন কে জি ভি বি নিড নট এপ্লাই একচেপ্ট ফৰ দি পোষ্ট হেড টিচাৰ। আৰু যিসকলে অলৰেডি কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ আণ্ডাৰত চাকৰি কৰি আছে, সেইসকল ছাৰ বাইদেউ পুনৰ এপ্লাই কৰিব নোৱাৰিব। ওৱান কেণ্ডিডেট কেন এপ্লাই ফৰ ওৱান পজিশ্যন এনলি, এজন প্ৰাৰ্থীয়ে এটা পোষ্টতে এপ্লাই কৰিব পাৰিব, মাল্টিপল পোষ্টত এপ্লাই কৰিব নোৱাৰিব। আপোনালোকে এইবিলাক পোষ্টত কেনেকৈ এপ্লাই কৰিব, এইবিলাক পোষ্টত এপ্লাই কৰিব হ'লে ফ্ৰেণ্ডছ আপোনালোকে অফলাইন মোডত এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ইন প্লেন পেপাৰত আপোনালোকে লিখিব লাগিব। প্লেন পেপাৰত আপোনালোকে ইয়াত মেনশ্যন কৰা ফৰ্মেটৰ ভিতৰত আপোনালোকে লিখিব লাগিব নেম অফ দ্য পোষ্ট এপ্লাই ফৰ, আপোনালোকে পোষ্ট নেমটো মেনশ্যন কৰিব, নেম অফ এপ্লিকেণ্ট আপোনালোকৰ নাম, পাৰ্মানেণ্ট এড্ৰেছ মেনশ্যন কৰিব, এড্ৰেছ ফৰ কমিউনিকেশ্যন, কণ্টেক্ট টেলিফোন আপোনালোকৰ কণ্টেক্টটো মেনশ্যন কৰিব, ডেট অফ বাৰ্থ এজন 1 জানুৱাৰী 2022, এডুকেশ্যনেল কোৱালিফিকেশ্যন হায়েষ্ট কোৱালিফিকেশ্যনটো ইয়াত মেনশ্যন কৰিব, আদাৰ্ছ কোৱালিফিকেশ্যন যদি আছে আপোনালোকে মেনশ্যন কৰিব, ৱৰ্কিং এক্সপিৰিয়েঞ্চ এলং উইথ পাছপোৰ্ট ফটোগ্ৰাফ, চেল্ফ এটেষ্টেড টেষ্টিমনিয়েলছ আপোনালোকৰ একাডেমিক চাৰ্টিফিকেট জেৰক্স কৰি উইথ চেল্ফ এটেষ্টেড কৰি আপোনালোকে এপ্লিকেশ্যন ফৰ্মৰ লগত, লগতে ফটোগ্ৰাফ পাছপোৰ্ট ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ আপোনালোকে এপ্লিকেশ্যনৰ লগত গাঁঠি দিব লাগিব। কোৱালিফিকেশ্যন কাষ্ট ডিচেবিলিটি যদি চাৰ্টিফিকেট আছে আপোনালোকৰ ডিচেবিলিটি চাৰ্টিফিকেট এক্সপিৰিয়েঞ্চ এটচেট্ৰা আপোনালোকে এইবিলাক ছাবমিশ্যন কৰিব লাগিব। ডিষ্ট্ৰিক্ট মিশ্যন কোৱৰ্ডিনেটৰ এছ এছ এ নলবাৰী লেটেষ্ট বাই 7 মে 2022, আপোনালোকে 7 মে'ৰ ভিতৰত, অহা 7 মে'ৰ ভিতৰত আপোনালোকে যদি এইবিলাক বস্তুত ইণ্টাৰেষ্টেড আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ছাবমিশ্যন কৰিব পাৰিব। ইয়াৰ লাষ্ট ডেট ফ্ৰেণ্ডছ আপোনালোকে দেখা পাইছে 7 মে 2022। এতিয়া আলোচনা কৰিম আমি কেনেকৈ এপ্লাই কৰিব। আপোনালোকক ইতিমধ্যে আলোচনা কৰা হৈছে, আপোনালোকে প্লেন পেপাৰত এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু এডুকেশ্যনেল ডকুমেণ্টছ আৰু আপোনালোকে আদাৰ্ছ ডকুমেণ্টছখিনি আপোনালোকে ছাবমিশ্যন কৰিব লাগিব উইদিন 7 মে 2022। 7 মে 2022ৰ ভিতৰত ফ্ৰেণ্ডছ আপোনালোকে যদি ইণ্টাৰেষ্টেড আপোনালোকে ইয়াত মেনশ্যন কৰা অফিচ ডিষ্ট্ৰিক্ট মিশ্যন কোৱৰ্ডিনেটৰ এছ এছ এন নলবাৰী, আপোনালোকে এইটো অফিচতে এপ্লিকেশ্যন ফৰ্ম নিজকৈ ছাবমিশ্যন কৰিব পাৰে, নতুবা আপোনালোকে বাই পোষ্টৰ যোগেদিও আপোনালোকে ছাবমিশ্যন কৰিব পাৰিব। এইবিলাক পোষ্টত ফ্ৰেণ্ডছ আপোনালোকে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিব পাৰে, ইয়াত পাৰ্টিকুলাৰ হোম ডিষ্ট্ৰিক্ট বুলি কথা নাই, আপোনালোকে
যিকোনো ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিব পাৰিব। নেক্সট পইণ্টটো দেখা পাইছে, লিষ্ট অফ শ্বৰ্ট লিষ্টেড কেণ্ডিডেট উইল বি ডিছপ্লে অন 14 মে, অৰ্থাৎ 14 মে তাৰিখে ইয়াৰ শ্বৰ্ট লিষ্টেড পাব্লিছ কৰিব, এলং উইথ দ্য ডেট বেনু ভেৰিফিকেশ্যন কাম ইণ্টাৰভিউ এট দি ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ এছ এছ এ নলবাৰী, অৰ্থাৎ এছ এছ এ নলবাৰী অফিচত শ্বৰ্ট লিষ্টেড কেণ্ডিডেটসকলৰ নাম লগতে ইণ্টাৰভিউ ডেট টাইম বেনু গোটেইখিনি মেনশ্যন কৰিব। আপোনালোকে অহা 14 তাৰিখে ইয়াৰ ডিটেইলছ আপোনালোকে ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অফিচ এছ এছ এ নলবাৰীত আপোনালোকে শ্বৰ্ট লিষ্টেডখিনি পাব। নো ছেপাৰেট কল লেটাৰ উইল বি ইছ্যু, আৰু কোনো ধৰণৰ ছেপাৰেট কল লেটাৰ ইছ্যু নকৰে। নো টি ডি এ উইল বি পেইড এটেণ্ডিং দ্য ভেৰিফিকেশ্যন কাম ইণ্টাৰভিউ, আৰু ভেৰিফিকেশ্যন কাম ইণ্টাৰভিউ টাইমত কোনো ধৰণৰ টি ডি এ প্ৰভাইড নকৰে। ফ্ৰেণ্ডছ, আপোনালোকে ইয়াৰ বিজ্ঞাপন সম্পৰ্কে জানিব পাৰিলে। ইয়াৰ এডভাৰ্টাইজমেণ্ট লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰাও ডাউনলোড কৰি ল'ব পাৰিব। লগতে এপ্লিকেশ্যন ফৰ্ম লিংক ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। নতুবা আপোনালোকে প্লেইন পেপাৰতো লিখিব পাৰে, নতুবা আপোনালোকে কোনোবা বুক ষ্টলৰ পৰা ষ্টেণ্ডাৰ্ড ফৰ্ম কিনিও ল'ব পাৰে। ফ্ৰেণ্ডছ, আপোনালোকে নলবাৰী জিলাৰ কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ বিজ্ঞাপন সম্পৰ্কে জানিব পাৰিলে। আগলৈও চৰকাৰী চাকৰি এনেধৰণৰ নতুন নতুন বিজ্ঞাপনৰ আপডেট দি থাকিম। ফ্ৰেণ্ডছ, চেনেলটি ছাবস্ক্ৰাইব কৰিব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।